নমস্কাৰ বন্ধুসকল আছামিছ হেল্থ কেয়াৰত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ বন্ধুসকল সদায় খালী পেটত এটাকৈ নিমপাত খালে কিমান উপকাৰ হয় জানেনে জানিলে হয়তো আপুনিও খাব তবলুক আজি চাই লওক সদায় খালী পেটত নিমপাত খালে কি কি উপকাৰ হয় তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক আৰু পিছত যদি ভিডিঅ'টো বেয়া লাগে তেতিয়াহ'লে ডিজলাইকো মাৰিব পাৰে তবলুক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বহুদিন আগৰ পৰাই নিমপাতৰ গুণ গান গাই আহিছে আয়ুৰ্বেদ বিশেষজ্ঞসকলে তেওঁলোকৰ মতে নিমপাতত কম বেছি পৰিমাণৰ এশ ত্ৰিছটা বায়'লজিকেল কম্পাউণ্ডছ আছে যিবোৰে শৰীৰৰ বিভিন্ন উপকাৰ কৰে গতিকে নিমপাত খালে শৰীৰৰ কোনো ক্ষতি নহয় লগতে শৰীৰৰ ভিতৰত এণ্টি বেকটেৰিয়েল এণ্টিছেপ্টিক এণ্টি মেলেৰিয়েল এণ্টি মাইক্ৰবিয়েল আৰু এণ্টি ভাইৰেল প্ৰপাৰ্টিজৰ মাত্ৰা বৃদ্ধি হয় তবলৈকে এতিয়া জানি লওঁ ডেইলি খালী পেটত মাত্ৰ এটাকৈ নিমপাত খালে কি কি উপকাৰ হয় চবতকৈ প্ৰথমতে ই আপোনাৰ শুকান ছালৰ সমস্যা দূৰ কৰিব শুনিবলৈ যদিও অলপ আচৰিত লাগিছে তথাপিও শুকান ছালক আৰ্দ্ৰ বনাবলৈ নিমপাত সঁচাকৈ বহুত উপকাৰী কাৰণ নিমপাতত এনে কিছুমান উপাদান থাকে যি আমাৰ শৰীৰত প্ৰৱেশ কৰি ছালত পানীৰ অভাৱ দূৰ কৰাত বিশেষ ভূমিকা পালন কৰে যাৰ ফলত শুকান ছালৰ সমস্যা দূৰ হয় গতিকে ইয়াৰ বাবে সদায় নিমপাত খালে যিমান উপকাৰ হয় যদি আপুনি নিমপাতৰ পেষ্ট বনাই মুখত লগায় তেতিয়াও সিমানেই উপকাৰ পাব নম্বৰ টু সদায় নিমপাত খালে জ্বৰ চৰ্দি কাহ আদি বেমাৰে আপোনাক ঢুকিয়াই নাপাব নাম্বাৰ থ্ৰী আলচাৰৰ সমস্যা দূৰ কৰে বহুত গৱেষণাত দেখা গৈছে নিয়মিত নিমপাত বা নিম গছৰ ছাল খালে ষ্ট'মাক আলচাৰৰ সমস্যা দূৰ কৰে ইয়াৰ বাহিৰেও মেলেৰিয়া আৰু ছালৰ বেমাৰৰ বাবেও নিমপাত বহুত উপকাৰী নাম্বাৰ ফ'ৰ ডায়েবেটিছৰ সমস্যা বহুত কমাই দিয়ে নিয়মিত নিমপাত খালে শৰীৰত ইনচুলিনৰ কৰ্মক্ষমতা বৃদ্ধি পায় যাৰ ফলত তেজত শৰ্কৰৰ পৰিমাণ বৃদ্ধি হোৱাৰ আশংকা বহুত কমি যায় যাৰ ফলত ডায়েবেটিছ হোৱাৰ সম্ভাৱনা বহুত কম থাকে নম্বৰ ফাইভ ছালৰ উজ্জ্বলতা বৃদ্ধি পায় নিয়মিত নিমপাত খালে তেজত থকা বিভিন্ন টকজিক উপাদানক বাহিৰ কৰি দিয়ে যাৰ ফলত ছাল বহুত ধুনীয়া হৈ পৰে ইয়াৰ উপৰিও নিমপাতে ছালৰ সংক্ৰমণৰ লগতে বিভিন্ন ছালৰ বেমাৰ নাইকিয়া কৰাত বিশেষ ভূমিকা পালন কৰে বহুতে নিমপাত বা নিমপাতৰ ৰস খাব নোৱাৰে কাৰণ নিমপাতৰ ৰস বহুত তিতা হয় গতিকে এই ক্ষেত্ৰত আপুনি নিমপাতৰ ৰসৰ লগত অকণমান মধু মিহলাই খাব পাৰে নম্বৰ ছিক্স আপোনাৰ হজম ক্ষমতা বহুগুণে বৃদ্ধি কৰিব আমি অসমীয়াই মাছে মাংসই উদৰ পোৰাই খাবলৈ সদায় ভাল পাওঁ যাৰ কাৰণে আমি হজমৰ সমস্যাত ভুগিব লাগে গতিকে সদায় নিমপাত খাব পাৰিলে এই সমস্যাৰ পৰা আঁতৰি থাকিব পাৰিব নিমপাতত থকা বিভিন্ন উপকাৰী উপাদানে পাকস্থলীত থকা বিভিন্ন ক্ষতিকাৰক উপাদানক মাৰি পেলায় ইয়াৰ লগতে লিভাৰৰ কাৰ্যক্ষমতা বৃদ্ধি কৰে যাৰ ফলত হজম ক্ষমতা বৃদ্ধি হয় নাম্বাৰ ছেভেন দৃষ্টিশক্তি বৃদ্ধি কৰে ইয়াৰ বাবে আপুনি নিমপাতক দুই ধৰণে ব্যৱহাৰ কৰিব পাৰে সদায় এটাকৈ নিমপাতৰ ৰস খাব পাৰে বা নিমপাতটো পানীত সিজাই লৈ সেই পানী ঠাণ্ডা কৰি চকুত লগাব পাৰে ইয়াৰ পৰা যিকোনো এটা কৰিলে আপোনাৰ দৃষ্টিশক্তি বৃদ্ধি পাবলৈ ধৰিব আজিকালি বেছি সময় মোবাইল বা কম্পিউটাৰত কাম কৰিলে চকু ৰঙা হৈ যায় আৰু চকু বিষাবলৈ ধৰে তো তেনেকুৱা সমস্যা কমোৱাত নিমপাত বহুত উপকাৰী নাম্বাৰ এইট চুলিৰ বিভিন্ন সমস্যা দূৰ কৰে নিমপাতে চুলিৰ বৃদ্ধিত বহুত সহায় কৰে গতিকে চুলি সৰা সমস্যাৰ পৰা মুক্তি পাবলৈ নিয়মিত নিমপাত খাবলৈ আৰম্ভ কৰক নাম্বাৰ নাইন শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে নিয়মিত নিমপাত খালে নাম্বাৰ টেন দাঁত মজবুত কৰে নিয়মিত নিমপাত চোবালে দাঁতৰ ক্ষয় খোৱাৰ ভয় কমি যায় যাৰ ফলত দাঁতক বহুত মজবুত ৰাখে তো বন্ধুসকল আজিলৈ ইমানেই আশা কৰোঁ ভিডিঅ'টো আপোনাৰ বাবে উপকাৰী হ'ব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু আপোনাৰ ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ভিডিঅ'ৰ তলত থকা ৰঙা ছাবস্ক্ৰাইব বটনত ক্লিক কৰি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে থকা ঘণ্টাটো দবাই ৰাখিব যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি সহজতে পাব পাৰে তো আকৌ লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে তেতিয়ালৈ ষ্টে ব্লেজ ষ্টে হেল্ডি